কিছুমান কথা মুকলিকৈ কোৱাটো অত্যন্ত জৰুৰী আৰু কিছুমান কথা আমি মনৰ মাজত ৰখাতকৈ বা যিবোৰ কথা নেকি ধৰি লওক বীজাণু সদৃশ কথা সেইবোৰ কথা আমি আলোচনা কৰিব লাগে সমাজত তেতিয়া অন্তত তেনেকুৱা ধৰণৰ কিছুমান কথা বতৰা বা তেনেকুৱা ধৰণৰ কিছুমান নিকৃষ্ট মানসিকতাৰ মানুহ কমিব লগতে তেওঁলোকে অন্ততঃ হয়তো অকণমান তেওঁলোকৰ সুবুদ্ধিৰ বিকাশ হ'ব মগজুত তেনেকৈ ভাবোঁ গা ইমান এটা ভাল নহয় এইকেইদিন তথাপিও এইবোৰ কাম কৰোঁ ঘৰত কাৰণ যিহেতুকে আপোনালোকে জানে ঘৰত আমি তিনিজনীয়া মানুহ গতিকে ওচৰৰ ভাইটি বা তেনেকৈ কোনোবা এগৰাকী কাম কৰা মানুহ বা তেনে কাম কৰা মানুহক কিন্তু কাম কৰা মানুহ বুলি আজিলৈকে আমি কোনোদিন ভবা নাই নিজৰ বুলিয়ে ভাবোঁ কিন্তু এইকাৰণে ধৰি লওক কাৰণ যিবোৰ মানুহে নেকি কৰি খাব পাৰে বা আমাক কৰিব পৰাকৈ ভগৱানে হাত দিছে ভৰি দিছে গতিকে তেনেকুৱা আচলতে লোক এজনক আমি যদি এনে কাম নকৰাকৈ সহায় সহযোগ কৰো বা ধৰি লওক ময়ো মোকো যদি কোনোবাই এনে ওপৰতে কিবা এটা দিয়ে তেতিয়াহলে আমি এলেহুৱা হৈহে গৈ থাকিম গতিকে আমি যিমান পাৰো কাম শিকিব লাগে আৰু তেতিয়া আমাৰ জীৱনত কেতিয়াও মৰণ নাই হাতৰ বিদ্যা আমি যিমানে শিকো এনেকুৱা নহয় যে মই পঢ়িছোঁ শুনিছোঁ তাৰমানে একো কাম কৰিব নালাগে অকল চাকৰিয়ে কৰিম তেনেকুৱাতো কোনো কথা নাই আমাৰ যদিহে হাতৰ বিদ্যাবোৰ থাকে তেতিয়াহ'লে আমাৰ মন মগজু ভালে থাকে কিছুমান কামত যদি আমি নিজক ব্যস্ত ৰাখো আৰু আমাৰ যেতিয়া নিজক ব্যস্ত ৰখা হয় তেতিয়া কিছুমান অলাগতিয়াল চিন্তাধাৰায়ো আমাক ঘেৰি ধৰিব নোৱাৰে সেইবাবে ভাল কৰ্মৰে যাতে সকলোৱে আগুৱাই যায় বা নিজক ব্যস্ত ৰাখে তাৰ বাবে সদায় অৰিহণা যোগাই আহিছো বা কৈ আহিছো উঠি অহা প্ৰজন্মক এনে যাতে নাথাকে সেই হেতুকে গতিকে এয়া ভাইটি ওচৰৰে নিজৰ ভাইটিৰ নিচিনাই যিহেতুকে মোৰ ঘৰত ভাইটি ভণ্টি কোনো নাই আপোনালোকে জানে গতিকে মোৰ ভাল লাগে তেনেকৈ ভাইটি দাদা বা ধৰি লওক নিজৰ যি বন্ধু বান্ধৱী আছে সকলোখিনিকে নিজৰ বুলিয়ে ভাবোঁ কিন্তু বেয়া লাগে যেতিয়া কিছুমান ওচৰ চুবুৰীয়া নিকৃষ্ট মানসিকতাৰ লোকৰ মুখৰ পৰা কিছুমান কথা শুনিবলৈ পাওঁ এতিয়া আপোনালোকে জানে যিহেতুকে ভিডিঅ' বনাওঁ মই ট্ৰাইপডৰ সহায়তে বনাওঁ ঘৰুৱা ভিডিঅ'বোৰ যিবোৰ কাটিঙৰ ভিডিঅ' বা ঘৰৰ ভিডিঅ' সেইবোৰ মই ট্ৰাইপডৰ সহায়ত বনাওঁ কেতিয়াবা ক'ৰবাত গ'লে লগৰ ছোৱালীৰ লগত তাত অকণমান কেমেৰাটো ধৰি দিয়ে এনেকুৱা নহয় যে অকল মোকে ধৰি দিয়ে মইও ৰিলচ এটা বনাই দিওঁ তেনেকুৱা ক্ষেত্ৰত কিন্তু সেই কথাটোকে ওচৰ চুবুৰীয়া কিছুমানে এনেকুৱা ধৰণেও কোৱা পৰিলক্ষিত হয় যে কেমেৰাটো ধৰি দিব লাগে বাবেহে যে লগ ধৰোঁ ক'ৰবাত যাবৰ কাৰণে লৈ যাওঁ বা তেনেকৈ আচলতে তেনেকুৱা কথা নহয় এতিয়া এই ভাইটিজন যিজন মই নিজৰ ভাইটি বুলি ভাবোঁ কৰবাত ধৰি লওক ৰাস পূজা বিহু গ'লে একেলগতে লৈ যাওঁ কাৰণ ভাল লাগে গৈ পেলাই লগে ভাগে মিলি জুলি গতিকে তেওঁ কোনোদিন মোক কেমেৰা ধৰি দিব লগা হোৱা নাই বাহিৰত গৈ বা তেনেকৈ ঘৰত কেতিয়াবা কিবা এটা ক্ষেত্ৰত অকমান চাই দিয়াটো বেলেগ কথা কিন্তু লৰা মানুহে ইমান এটা আইডিয়া নাপায় যিহেতুকে কিন্তু ওচৰ চুবুৰীয়া কিছুমানৰ ইমান নিকৃষ্ট মানসিকতা যেন মই কেমেৰাটো ধৰিবলৈ বা ভিডিঅ' বনাই দিবৰ বাবেহে যেন মই লৈ যাওঁ আচলতে এইবোৰ নাপাই ইমান বেয়া মন এটা লৈ পেলাই থাকিবৰ কাৰণে কোনেও কাৰণ ভাল চিন্তা কৰিব লাগে সদায় ভাল উপদেশ সদায় দি আহিছো সকলোকে যাতে আগুৱাই যায় জীৱনত এনে নাথাকে কাৰণ যিহেতুকে আমি গাঁৱলীয়া মানুহ গতিকে সকলোখিনি মানুহ ইমান এটা আধ্যবন্ত নহয় গতিকে ঘৰ এখন চলাৰ কাৰণে বহুত বেছি পইচাৰ প্ৰয়োজন বৰ্তমান সময়ত গতিকে বিচাৰো যাতে নিজৰ কৰ্মৰ মাজেৰে ঘৰ এখন ভালদৰে চলাব পাৰে কাৰণ যিহেতুকে মাক দেউতাক বা ধৰি লওক ঘৰখনৰ অৱস্থা বহুতৰে ইমান সঠিক নহয় গতিকে তেনে ক্ষেত্ৰত ঘৰখন চলাবলৈও ল'ৰা ছোৱালীয়ে যথেষ্টখিনি কষ্ট কৰে আমাৰ ইয়াত বা বিভিন্ন ঠাইত কৰিব লগা হয় বা বহুতে টকা পইচাৰ অভাৱৰ বাবে আনকি নিজে মন পচন্দৰ পঢ়া শুনাখিনিও কৰিব নোৱাৰে এটা কথা হয় যে আগ্ৰহ থাকিলে মানুহে যিকোনো পৰ্যায়ৰে আগবাঢ়িব পাৰে কিন্তু সেইটো কবলৈ ভাল কিছু কিছু ক্ষেত্ৰত যেতিয়া নিজৰ লগত সংঘটিত হয় তেতিয়াহে বুজি পোৱা যায় কাৰণ এটা মুহূৰ্ত আহি পৰে মানুহৰ বহুতৰে জীৱনত তেতিয়া আচলতে ভালকৈ উৎসাহ দিয়া মানুহ এগৰাকীৰো অভাৱ হয় এই মানুহখিনিয়ে যিখিনি মানুহে সমালোচনা কৰে ইটিকিং কৰে বা যিকোনো কিছুমান ব্যংগাত্মক কথা কৈ পেলাই পিছুৱাই আনিবৰ কাৰণে চেষ্টা কৰে বা আগুৱাই যোৱাটো নিবিচাৰে বা যিখিনি মানুহ দুখীয়া মানুহ তেওঁলোকে যেন তেনেকৈয়ে থাকে এটা চামে তেনেকৈ বিচাৰে কিবা অকণমান ভাল হ'লেই তেওঁলোকে মানে জ্বলি পুৰি মৰে নে কি বা কথা গম নাপাওঁ তেনেকুৱা এটা কথা কৰে আজি মই ষ্ট্ৰং বা মই শক্তিশালী গতিকে বা মোক কোনেও একো কৈ পেলাই বা পাত্তা নাপায় বা মোক কোনেও একো ক'লেও মই পিছুৱাই যোৱা মানুহ নহয় কাৰণ মই নিজক তেনেকেই সৃষ্টি কৰিছোঁ কাৰণ যিহেতুকে যিখিনি ঠাইত যেনেকুৱা মানুহ আছে সেইমতে আমি নিজক গঢ়ি তুলিব লাগিব আৰু জীৱনটো নিজৰ গতিকে নিজে ভালপোৱা কামখিনি বা নিজৰ ভাল লগা কামখিনিৰ মাজেৰে নিজে আমি চলাই নিব লাগে জীৱনটো পোৱা মানুহে কৈ থাকিব এটা কথাই লক্ষ্য ৰাখিব লাগে যাতে জীৱনত আমি ভাল কাম কৰোঁ সন্মান হানি যাতে কেতিয়াও নহয় সেই দুটা বস্তু সদায় নজৰ ৰাখিব লাগে মা দেউতাই যিহেতু সৰুৰ পৰা বহুত কষ্ট কৰি ডাঙৰ দীঘল কৰিছে তাৰ বাহিৰে আনে কি কৈছে কি নকৰিছে সেইবোৰ কথা যদি আমি গুৰুত্ব দিয়াত লাগো তেতিয়া আমি জীৱনত কেতিয়াও আগুৱাই যাব নোৱাৰিম সেইকাৰণে মোক কোনেও একো কৈ পাত্তা নাপায় বিভিন্ন ক্ষেত্ৰত বিভিন্নজনে কৈছিল কিন্তু যিহেতুকে তেওঁলোকে হাৰি গৈছে বা কৈ একো লাভ নাই এতিয়া একো নকয় মনত যি ভাৱে নাথাকক কিন্তু এতিয়া মই ইমানখিনি ষ্ট্ৰং হলো বুলিয়ে যে সকলোখিনি হ'ব তেনেকুৱাতো নহয় ধৰি লওক মোৰ লগত এই ভাইটিজনে কিবা এটা কৰি পেলাই ঘৰখন চলাই আছে বা বিভিন্ন ক্ষেত্ৰত বিভিন্ন কৰ্মৰে নিজৰ ঘৰখন চলাই আছে সেইখিনি হয়তো বহুত এইখিনি সময়ত যিখিনি সময়ত ঘৰখন চলোৱা দায়িত্ব লব লগা হৈছে এইখিনি সময়ত বহুতো লৰাই আহ মাক দেউতাকৰ টকা পইচাৰে জীৱনটো উপভোগ কৰি আছে বা সমনীয়াৰ লগত ঘূৰি ফুৰি কটাইছে বা আজি মোৰ ক্ষেত্ৰত চাওক মোৰ লগৰ ছোৱালীয়ে কিমান সুন্দৰকৈ ঘূৰি ফুৰি বা এখন ৰঙীন পৃথিৱীত ফুৰি আছে কিন্তু মইতো তেনেকে পৰা নাই কাৰণ মোৰ দায়িত্ব আছে সকলোৰে পৰিৱেশ পৰিস্থিতি বেলেগ গতিকে সেই লৈ পেলাই মোৰ কোনো অভিযোগো নাই গতিকে মই নিজক এনেকৈয়ে সুখী কাৰণ ঘৰখনৰ যিহেতু তিনিটা মা দেউতা মই মা সুখীয়া গতিকে দেউতাও যথেষ্ট সহজ সৰল মানুহ গতিকে ঘৰ এখনৰ এগৰাকী মানুহ অন্ততঃ অকমান ষ্ট্ৰং হোৱাটো জৰুৰী সেইবাবে মই সৰুৰ পৰা সকলোখিনি দেখি শুনি আজি নিজক এনেকৈ গঢ়ি তুলিছো বহুতৰ মনত এনেকুৱা ধৰণৰ কিছুমান ভাৱ ধাৰণা আছে এজনী ছোৱালী গতিকে কিয়নো ইমান বস্তুৰ প্ৰয়োজন কিয়নো ইমানখিনি কৰিব লাগে তেনেকুৱা এটা মানসিকতালৈ বহি থাকে বা বিশেষকৈ আমাৰ ঘাই শত্ৰু ধৰি লওক সা সম্পত্তি মাটি বাৰী এইবোৰ আমাৰ বহুতৰে শত্ৰু আচলতে যদিও এইবোৰ প্ৰয়োজন জীৱনত কিন্তু কিছু কিছু ক্ষেত্ৰত শত্ৰু হৈ থিয় দিয়ে জীৱনৰ বাটত আহন কিছুমান কথা আপোনালোকৰ লগত কেতিয়াবা পিছত শ্বেয়াৰ কৰিম বাৰু কাৰণ যিহেতু আপোনালোক মোৰ পৰিয়ালৰ নিচিনা আৰু আপোনালোকে গম পায়ো বাৰু মোৰ কথা বতৰাত এই কাৰণে আপোনালোকৰ লগত এইবোৰ কথা মই শ্বেয়াৰ কৰিছো কাৰণ মই বেছিভাগ সময় যিহেতু অকলে নিজৰ মাজতে কৰ্মৰ মাজেৰে ব্যস্ত ৰাখোঁ নিজক গতিকে তেনেকুৱা ধৰণৰ কিছুমান মানসিকতাৰ মানুহক মই সংস্পৰ্শত আহিব নিদিওঁ বা নাযাওঁ যিখিনিয়ে দূৰৰ পৰা তেনেকৈ ফুকি থাকে গতিকে তেওঁলোকে ভিডিঅ'সমূহ কিন্তু মোৰ দুবাৰ তিনিবাৰলৈকে চাই যিখিনি মানুহে মোক বেয়া পায় বা যিখিনি মানুহ ধৰি লওক মোৰ প্ৰতি কিবা এটা বেয়া ভাৱ আছে মোক ভালপোৱা মানুহখিনিয়ে মোৰ ভিডিঅ'টো এবাৰহে চায় কিন্তু যিখিনি মানুহে মোৰ লগত বেয়া পায় বা ধৰি লওক মোৰ লগত মানুহখিনিক ধৰি লওক কিছুমান কথা ক'ব বিচাৰে তেওঁলোকে কিন্তু মোৰ ভিডিঅ'সমূহ দুবাৰ তিনিবাৰলৈকে চাই আৰু তেওঁলোকেই মোৰ মূল ইনকামৰ উৎস তাৰ পৰাই মোৰ ভাল ইনকাম এটা হয় গতিকে সেইবাবে তেওঁলোকক মই সদায় ধন্যবাদ দিওঁ আগলৈও আপোনালোকে চাব ভিডিঅ'সমূহ দুবাৰ তিনিবাৰলৈকে কাৰণ তাতে মোৰ প্ৰফিটটো যিহেতুকে লুকাই থাকে ভাল লাগে আপোনালোকক মই ভাল পাওঁ বেয়া নাপাওঁ কোনোদিন আৰু সেইবাবে মোৰ সময়ো নাথাকে আপোনালোকৰ বিষয়ে তেনেকে কবৰ কাৰণে এই ভিডিঅ'টোৰ মাজেৰে মই এইকাৰণে কৈছো যদিহে কাৰোবাক উৎসাহ দিব নোৱাৰে ন তেতিয়াহ'লে পিছুৱাই আনিবলৈও আপোনাৰ অধিকাৰ নাই উঠি অহা প্ৰজন্মটোক উৎসাহী কৰকচোন আপোনালোকৰটো জীৱনটো তেনেকৈয়ে গ'ল গতিকে কোনোবাই যদি উঠি আহিছে বা কিবা এটা কাম কৰি ঘৰখন চলাই আছে তেওঁক উৎসাহ নিদিয়ে কিয় বেয়া নালাগে নে আপোনালোকৰ সকলোৰে ভাল হ'ব লাগে সকলোৱে সকলোৰে উন্নতি হ'ব লাগে কাৰণ কিমান আগুৱাই গৈছে দেশখন বা মানুহবোৰ শিক্ষাৰ ক্ষেত্ৰতে হওক বা কৰ্মৰ ক্ষেত্ৰতে হওক কিন্তু এতিয়া কোনোবাই শিক্ষা গ্ৰহণ কৰিব নোৱাৰিলে তথাপিও নিজৰ যিখিনি জানে বা যিখিনি নিজৰ প্ৰতিভা আছে সেইখিনিৰে আগুৱাই যাব বিচাৰিছে তাত আপোনালোকে উৎসাহী কৰিব লাগে তেতিয়া ধৰি লওক সমাজখনৰ যদি কোনোবাই ভাল ভাল কামেৰে নিজক আগুৱাই নিব পাৰে তেতিয়া সমাজখনৰ এটা ভাল নাম হয় ঠিক তেনেকৈ যেনেকৈ দেশখনত বা আমাৰ ৰাজ্যখনত কোনোবাই ভাল কাম কৰিলে আমি সন্মান দিওঁ গতিকে তেনেকুৱা কথা বেয়া লাগে কিছুমান কথা যেতিয়া শুনা পাওঁ এনেকুৱা নহয় যে মোৰ কিবা দুখ লাগিছে বা মই আঘাত হৈছো সেইকাৰণে বেয়া নালাগে মোৰ এই কাৰণে বেয়া লাগে কাৰণ বৰ্তমান ইমান আগুৱাই গৈছে দেশখন বিভিন্ন ক্ষেত্ৰত সেই সময়খিনিত যদিহে কাৰোবাৰ ধৰি লওক এনেকুৱা ধৰণৰ নিকৃষ্ট মানসিকতা বা এনেকুৱা চিন্তাধাৰা দেখা পাওঁ তেতিয়া বেয়া লাগে কাৰণ কি কি মানুহ আছে সমাজখনত ভাল ভাল কাম কৰক আগুৱাই যাওক যদিহে কোনোবাই ভিডিঅ' জগতত আহিব বিচাৰিছে বা ভিডিঅ' বনাই পেলাই নিজৰ প্ৰতিভাখিনি বিকাশ কৰিব বিচাৰিছে তেতিয়া মোৰ ওচৰত আহক কিবা যদি বুজি পোৱা নাই মই বুজাই দিম কিন্তু তাকে নকৰি পেলাই কোনোবাই কিবা এটা কৰিলে কিয়নো বেয়া ভাবে বেয়া লাগে তেনেকুৱা কৰিলে আৰু সেইবাবে মই এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ কাৰণ এতিয়া মই কৈছোঁৱেই বাৰে বাৰে মই ষ্ট্ৰং হ'লোঁ বুলি সকলো নহ'বও পাৰে যেতিয়া এই ভাইটি বা যিখিনি মোৰ লগত থাকে তেওঁলোকক যদি কোনোবাই এনেকৈ কয় তেওঁলোকৰ হয়তো অকণমান বেয়া লাগে বা তেনেকুৱা ধৰণৰ গতিকে নাপায় এইবোৰ নক'ব আপোনালোকৰ কামততো আমি কেতিয়াও কোনো ধৰণৰ কথা ক'বলৈ যোৱা নাই কাৰণ সময় নাথাকে আমাৰ সেইখিনিয়ে পাৰ্থক্য আপোনালোকৰ আৰু আমাৰ মাজত কামৰ সৰু ডাঙৰ নাই কাম কৰিব লাগে যিকোনো কাম আৰু যিবোৰ কামে আমাক সন্তুষ্টি দিয়ে যিবোৰ কামত আমি আনন্দ পাওঁ মন ভালে থাকে সেইবোৰ কাম আমি কৰিব লাগে তাত আনে কি কয় কি নকয় কি ভাবে কোনোবাই ডাংকা কয় কোনোবাই কিবা কয় যি কয় তাকে কওক সেইবোৰ গুৰুত্ব দিয়াৰ প্ৰয়োজন নাই আৰু উঠি অহা প্ৰজন্মলৈ এটাই অনুৰোধ শিক্ষা থাকিল বুলি বা কিবা এটা কামত আমি নিয়োগ হৈ থাকিলো বুলিয়ে যে আমি কিছুমান কাম কৰিলে সৰু হৈ যাম বা অমান্য হৈ যাম তেনেকুৱা কোনো কথা নাই আমাৰ চাৰিওপাশটো ভালকৈ ৰখাৰ পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰখাৰ দায়িত্ব আমাৰ নিজৰ কামখিনি নিজে কৰি খোৱাৰ দায়িত্ব আমাৰ গতিকে ভাল ভাল কামৰ মাজেৰে আমি নিজক খুব সুন্দৰকৈ চলাই নিব লাগে ভালে থাকক সকলো